नमस्कार बंधु बान्धव स्वागत आपनार हुजाई डिजिटल आसाम यूट्यूब चेनेल आज लिखा सरकार एडियारी ग्रेड फोर परीक्षा और आसाम बेटेलियन ए बी कन्स्टेबल परीक्षार प्रयोजन हवको किसान प्रश्न उत्तर तो आम पलम नक प्रश्न समूह मजल जाओ तो आज प्रथम प्रश्न भिक्टोरिया मेमोरियल कौन ठाईत अवस्थित ভিক্টোরিয়া মেমোরিয়াল কোন ঠাইত অবস্থিত বুলি খুদিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কলকাতা ভিক্টোরিয়া মেমোরিয়াল কলকাতাত অৱস্থিত তাৰ পৰৱৰ্তী প্ৰশ্নটো হৈছে হিমা দাসে কোনবিধ খেলত অংশগ্ৰহণ কৰে হিমা দাসে কোনবিধ খেলত অংশগ্ৰহণ কৰে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন সি হিমা দাসে স্পীড শ্বৰ্ট ডিষ্টেন্সত অংশগ্ৰহণ কৰে হিমা দাসে স্পীড শ্বৰ্ট ডিষ্টেন্সত অংশগ্ৰহণ কৰে এতিয়া আমি আহিছোঁ তাৰ পৰৱৰ্তী কোৱেশ্চনটোলৈ তার পরবর্তী প্রশ্নটা হয়েছে নরেন্দ্র মোদী স্টেডিয়াম কোন ঠাইত অবস্থিত নরেন্দ্র মোদী স্টেডিয়াম কোন ঠাইত অবস্থিত বলে খুঁজিছে ইয়ার শুদ্ধ উত্তরটা হয়েছে নরেন্দ্র মোদী স্টেডিয়াম আহমেদাবাদত অবস্থিত নরেন্দ্র মোদী স্টেডিয়াম আহমেদাবাদত অবস্থিত এতিয়া আমি আইছো তার পরবর্তী প্রশ্নটোলৈ তার পরবর্তী প্রশ্নটা খুঁজিছে ডিসেম্বর 2021 বর্ষত অসম বৈভব বটা কাক প্রদান করা হয় ডিসেম্বর 2021 বর্ষত বৈভব বটা কাক প্রদান করা হয় ইয়ার শুদ্ধ উত্তরটি হয়েছে অপশন ডি রতন টাটা রতন টাটাক প্রদান করা হয় এতিয়া আমি আইছো তার পরবর্তী প্রশ্নটোলৈ তার পরবর্তী প্রশ্নটো হয়েছে কোনগৰাকী ব্যক্তির জন্মদিনত অভিরুচি ক্রিয়া দিবস পালন করা হয় কোনগৰাকী ব্যক্তির জন্মদিনত অভিরুচি ক্রিয়া দিবস পালন করা হয় ইয়ার শুদ্ধ উত্তরটি হয়েছে অপশন বি ভোগেশ্বর বৰুৱা ভোগেশ্বর বৰুৱাৰ জন্মদিনত অভিরুচি ক্রিয়া দিবস পালন করা হয় এতিয়া আমি আহিছো তার পিছৰ প্ৰশ্নটোলৈ তার পিছৰ প্ৰশ্নটো হৈছে জিম্বাবুৰ রাজধানী চহৰখনৰ নাম কি জিম্বাবুৰ রাজধানী চহৰখনৰ নাম কি বুলি সুধিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন সি হাৰাৰা হাৰাৰে জিম্বাবুৰ রাজধানী চহৰখনৰ নাম হৈছে হাৰাৰে এতিয়া আমি আহিছো তার পরবর্তী প্রশ্নটোলৈ তার পরবর্তী প্রশ্নটো হৈছে ইন্ডিয়ান সিভিল সার্ভিস ICS পরীক্ষাত উত্তীর্ণ হওয়া অসমৰ প্রথম গৰাকী ব্যক্তি কোন আছিল ইন্ডিয়ান সিভিল সার্ভিস ICS পরীক্ষাত উত্তীর্ণ হওয়া অসমৰ প্রথম গৰাকী ব্যক্তি কোন আছিল বুলি সুধিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আনন্দৰাম বৰুৱা আনন্দৰাম বৰুৱা আছিল ICS পরীক্ষাত উত্তীর্ণ হওয়া অসমৰ প্রথম গৰাকী ব্যক্তি এতিয়া আহিছো আমি তার পরবর্তী কোৱেশ্চনটোলৈ তার পরবর্তী প্রশ্নটো হৈছে আহোমৰ শেষ ৰজাজনৰ নাম কি আহোমৰ শেষ ৰজাজনৰ নাম কি বুলি সুধিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পুৰন্দৰ সিংহ অপচন ডি পুৰন্দৰ সিংহ হৈছে আহোমৰ শেষ ৰজা এতিয়া আমি আহিছো তাৰ পিছৰ প্ৰশ্নটোলৈ তাৰ পিছৰ প্ৰশ্নটো হৈছে নিম্নলিখিত কোনটো স্থানে অসম আৰু অৰুণাচলক সংলগ্ন কৰিছে নিম্নলিখিত কোনটো স্থানে অসম আৰু অৰুণাচলক সংলগ্ন কৰে বুলি সুধিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন এ ডিৰাক ডিৰাকে অসম আৰু অৰুণাচলক সংলগ্ন কৰে এতিয়া আমি আহিছো তাৰ পিছৰ কোৱেশ্চনটোলৈ তাৰ পিছৰ কোৱেশ্চনটো হৈছে প্ৰত্যেক ক্ৰিয়াৰে এক সমান আৰু বিপৰীতমুখী প্ৰতিক্ৰিয়া আছে শিক্ষক পদাৰ্থ বিজ্ঞানৰ সূত্ৰটো কোনে আগবঢ়াইছিল প্ৰত্যেক ক্ৰিয়াৰে এক সমান আৰু বিপৰীতমুখী প্ৰতিক্ৰিয়া আছে শিক্ষক পদাৰ্থ বিজ্ঞানৰ সূত্ৰটো অপচন চি ছাৰ আইজাক নিউটনে আগবঢ়াইছিল এতিয়া হৈছে তাৰ নেক্সট কোৱেশ্চন তাৰ নেক্সট কোৱেশ্চনটো হৈছে ইউ এ ইৰ মুদ্ৰা নাম কি ইউ এ ইৰ মুদ্ৰাৰ নাম হৈছে অপচন ডি ডিৰহাম ডিৰহাম হৈছে ইউ এ ইৰ মুদ্ৰাৰ নাম এতিয়া আহিছো আমি তাৰ পিছৰ প্ৰশ্নটোলৈ তাৰ পিছৰ প্ৰশ্নটো হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ অ মোৰ আপোনাৰ দেশ গীতটো প্ৰথমে ক'ত প্ৰকাশ পাইছে ক'ত প্ৰকাশ পাইছে বুলি সুধিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি বাহী লক্ষ্মীনাথ বেজবৰুৱাৰ অ মোৰ আপোনাৰ দেশ শীৰ্ষক গীতটো প্ৰথমতে বাহীত প্ৰকাশ পাইছিল এতিয়া আমি আহিছো তাৰ পিছৰ প্ৰশ্নটোলৈ তাৰ পিছৰ প্ৰশ্নটো হৈছে বেংককক কৰ ৰাজধানী বেংকক কৰ ৰাজধানী বেংকক কৰ ৰাজধানী বুলি সুধিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বেংকক হৈছে থাইলেণ্ডৰ ৰাজধানী অপচন ডি বেংকক হৈছে থাইলেণ্ডৰ ৰাজধানী তাৰ পিছৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় ক'ত অৱস্থিত বুলি সুধিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি অসমৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড়ত অৱস্থিত বুলি
ইয়াত কোৱা হৈছে। এতিয়া আহিছে তাৰ পিছৰ প্ৰশ্নটোলৈ। তো বন্ধু বান্ধৱীসকল আপোনালোকে মনত ৰাখিব, অসমৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় গুৱাহাটী নহয় ডিব্ৰুগড়ত অৱস্থিত। তাৰ পিছৰ প্ৰশ্নটো হৈছে মাৰ্গাৰেট থেচাৰ কোনখন দেশৰ প্ৰধানমন্ত্ৰী আছিল? মাৰ্গাৰেট থেচাৰ কোনখন দেশৰ প্ৰধানমন্ত্ৰী আছিল বুলি সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ইংলেণ্ড। মাৰ্গাৰেট থেচাৰ ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী আছিল। তাৰ পিছৰ প্ৰশ্নটো হৈছে নিম্নলিখিত কোনখন চহৰ সাগৰৰ তীৰত অৱস্থিত নহয়? কোনখন চহৰ সাগৰৰ তীৰত অৱস্থিত নহয় বুলি সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, বেংগালোৰ। বেংগালোৰ সাগৰৰ তীৰত অৱস্থিত নহয়। তাৰ পিছৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথমটো আধুনিক ৰংগমঞ্চ বান্তে তাৰ কোনখন ঠাইত অৱস্থিত বুলি সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, তেজপুৰ। তেজপুৰত অসমৰ আধুনিক ৰংগমঞ্চ বান্তেটাৰ অৱস্থিত। তাৰ নেক্সট কুৱেশ্যনটো হৈছে নিম্নলিখিত কোনখন দেশ দক্ষিণ আমেৰিকাত আমেৰিকাৰ অন্তৰ্গত? নিম্নলিখিত কোনখন দেশ দক্ষিণ আমেৰিকাৰ অন্তৰ্গত বুলি সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বুলভিয়া। বুলভিয়া দক্ষিণ আমেৰিকাৰ অন্তৰ্গত। এতিয়া আমি আহিছোঁ তাৰ পিছৰ প্ৰশ্নটোলৈ। তাৰ পিছৰ প্ৰশ্নটো সুধিছে ভাৰতৰ স্বাধীনতা সংগ্ৰামত কোনটো আন্দোলনত কনকলতা বৰুৱা শ্বহীদ হৈছিল? ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ কোনটো আন্দোলনত কনকলতা বৰুৱা শ্বহীদ হৈছে বুলি সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ভাৰতীয় আন্দোলন। ভাৰতীয় আন্দোলনত কনকলতা বৰুৱা শ্বহীদ হৈছিল। এতিয়া আহিছোঁ আমি তাৰ পিছৰ প্ৰশ্ন। তাৰ পিছৰ প্ৰশ্নটো হৈছে অসমৰ ৰাজ্যিক সংগ্ৰহালয় ক'ত অৱস্থিত? অসমৰ ৰাজ্যিক সংগ্ৰহালয় ক'ত অৱস্থিত বুলি সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, গুৱাহাটী। গুৱাহাটীত অসমৰ ৰাজ্যিক সংগ্ৰহালয় অৱস্থিত। এতিয়া আহিছোঁ তাৰ পিছৰ প্ৰশ্নটো। তাৰ পিছৰ প্ৰশ্নটো হৈছে কোনটো বৰ্ষত দূৰদৰ্শনে ভাৰতত ৰঙীন টেলিভিশ্যন অনুষ্ঠান আৰম্ভ কৰিছিল? কোনটো বৰ্ষত দূৰদৰ্শনে ভাৰতত ৰঙীন টেলিভিশ্যন ৰঙীন টেলিভিশ্যন অনুষ্ঠান আৰম্ভ কৰিছিল বুলি কৈছে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1982, 1982 চনত। তাৰ নেক্সট প্ৰশ্নটো হৈছে প্ৰথমগৰাকী ভাৰতীয় মহাকাশচাৰী কোন আছিল? প্ৰথমগৰাকী ভাৰতীয় মহাকাশচাৰী কোন আছিল বুলি সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ৰাকেশ শৰ্মা। ৰাকেশ শৰ্মা আছিল প্ৰথমগৰাকী ভাৰতীয় মহাকাশচাৰী। তাৰ পিছৰ প্ৰশ্নটো হৈছে নিম্নলিখিত ক্ৰিয়াসমূহৰ কোনটোত বল ব্যৱহৃত নহয়? কোনটোত বল, আমি জানো যে বল আৰু বেট এনেকৈ ক্ৰিকেট খেলত থাকে, গতিকে ইয়াত কৈছে কি বলটো ব্যৱহাৰ নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, বেডমিণ্টন। বেডমিণ্টনত বল ব্যৱহাৰ নহয়। তাৰ পিছৰ প্ৰশ্নটো হৈছে প্ৰতিবছৰ মে মাহৰ 8 তাৰিখে নিম্নলিখিত কোনটো দিৱস হিচাপে পালন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ৰেড ক্ৰছ দিৱস। ৰেড ক্ৰছ দিৱস প্ৰতি বছৰৰ মে মাহৰ 8 তাৰিখে পালন কৰা হয়। এতিয়া আহিছোঁ তাৰ পিছৰ প্ৰশ্নটোলৈ। তাৰ পিছৰ প্ৰশ্নটো হৈছে নিম্নলিখিত সমূহৰ কোনটো ভাৰতৰ প্ৰথমটো কৃত্ৰিম উপগ্ৰহ? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, আৰ্যভট্ট। আৰ্যভট্ট হৈছে ভাৰতৰ প্ৰথমটো কৃত্ৰিম উপগ্ৰহ। এতিয়া আহিছোঁ তাৰ পিছৰ প্ৰশ্নটোলৈ। 1994 অৰ্থাৎ 1994 বৰ্ষত চৰকাৰী সেৱা শাখাত ৰামন মেগছেছ বঁটাটি কাক প্ৰদান কৰা হৈছিল বুলি সুধিছে। 1994 চনৰ চৰকাৰী সেৱা শাখাত ৰামন মেগছেছ বঁটাটি কাক প্ৰদান কৰা হৈছে বুলি সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, কিৰণ বেদী। কিৰণ বেদীক প্ৰদান কৰা হৈছে। এতিয়া আহিছোঁ আমি তাৰ পিছৰ প্ৰশ্নটোলৈ। তাৰ পিছৰ প্ৰশ্নটো হৈছে এজন ব্যক্তিয়ে যদি টকাৰে ধন বিনিময় কৰে তেন্তে তেওঁ কোনখন দেশত আছে বুলি সুধিছে। তেন্তে তেওঁ, আমি জানিম যে টকাৰে ধন বিনিময় কৰিলে বাংলাদেশত থাকে, অৰ্থাৎ অপশ্যন চি। অপশ্যন চি হৈছে ইয়াৰ শুদ্ধ উত্তৰ। এতিয়া আমি আহিছোঁ তাৰ পিছৰ প্ৰশ্নটোলৈ। তাৰ পিছৰ প্ৰশ্নটো সুধিছে নৰ্থ ইষ্টাৰ্ণী পুলিচ একাডেমি কোনখন ৰাজ্যত অৱস্থিত? নৰ্থ ইষ্টাৰ্ণী পুলিচ একাডেমি কোনখন ৰাজ্যত অৱস্থিত বুলি সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, মেঘালয়। মেঘালয়ত নৰ্থ ইষ্টাৰ্ণী পুলিচ একাডেমিখন অৱস্থিত। এতিয়া আমি আহিছোঁ তাৰ পিছৰ প্ৰশ্নটোলৈ। তাৰ পিছৰ প্ৰশ্নটো হৈছে কাউণ্টাৰ
ইনসার্জেন্সি এন্ড জঙ্গল